हेलो माय यूट्यूब फैमिली, मैं जुरी जुरी पाठकर चेनेल आपनालोक सकलोके स्वागत। आज लिश साधारण रेसिपी तेन्ते बोलक आमी रेसिपीटो आरम्भ करूँ। एया मैं एमुठी ढेकिया शाक लैछो। एया ढेकिया शाकखिनि तलर जितु डाठ अंश हेतु पेलाई दिम, ऊपरर जिखिनि कोमल अंश हेखिनि हे लै लम। एखिनि एतिया धुनियाकै बसा होइ गल। एतिया एखिनि मैं चारिबारमान पानी भालदरे धुई लैछो। पानी धुई पेला एखिनि पानी तो अतराई लैछो आरु एया होरु होरु करि काटि लैछो। अवश्य हाखिनि आपुनि निजर मतो काटि लब। मय एनेदरे होरु होरु कय काटि ভাল পাও। আপোনালোকে জেনেকে বিচাৰে তেনেকে কাটি লব। ডাঙৰকেও লব পাৰে, এটো নিজৰ কথা হয়। এয়া হাকখিনি কুটা হৈ গ'ল। এতিয়া এয়া আমাৰ জুগাৰখিনিও একেলগতে হৈ গ'ল। জুগাৰৰ বৰ বেছি বিশেষ নাই। পিয়াজ লৈছো এটা ডাঙৰ সাইজৰ, লগতে কেইকোমান সৰু মই নহৰু আৰু দুটা জলকীয়া কেঁচা আৰু কণী দুটা লৈছো। খিনি লৈ এতিয়া গেছটো কেৰাহীটো বহাই দি কেৰাহী গৰম হোৱাত মিঠাতেল দি দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত মই ইয়াত কুটি লোৱা নহৰু কেইফুটা আগতে দি দিছোঁ। নহৰু কেইফুটা অকণমান ভাজ খাব দিম। এইখিনি ভাজ খোৱাৰ পিছতে পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনিৰ লগতে কেঁচা জলকীয়া দুটাও মই দি দিলোঁ। এয়া কেঁচা জলকীয়া দুটাও দি দিলোঁ লগতে। আৰু এইখিনি বেছি সময় মই নাভাজো, বৰ বেছি এক মিনিটমান সময় ভাজিলেই হৈ যাব। শাকত সাধাৰণতে পিঁয়াজখিনি বেছি ভজাৰ প্ৰয়োজন নাই। এয়া হৈ গ'ল আমাৰ পিঁয়াজখিনি ভজা। এতিয়া ইয়াতে কুটি লোৱা ঢেকীয়া শাকখিনি মই বহাই দিলোঁ। ঢেকীয়াখিনি বহাই দি এইখিনি অকণমান সময় ইলুটি সিলুটি কৰি দিম, যাতে গোটেই শাকখিনি ধুনীয়াকৈ তেলখিনি লাগি ধৰে। লগতে ইয়াত নিমখ আৰু হালধিও দি দিলোঁ। নিমখটো কমাই দিব, কাৰণ শাকখিনি প্ৰথম দেখাত বহুত যেন লাগে, পিছত শাকটো কমি পেলাই কম হৈ যায়। সেয়ে নিমখৰ পৰিমাণটো কমাই দিব। এইখিনি লৰোৱাৰ হোৱাৰ পিছতে এইখিনি মই এতিয়া ঢাকোন দি থৈ দিম। ঢাকোন দিয়াৰ সময়ত মই গেছটো একেবাৰেই ল' ফ্লেমত থ'ম, যাতে শাকখিনি তলত লাগি নধৰে। আৰু এয়া ঢাকোন দিয়াৰ পিছতে মই মাজে মাজে এইখিনি চেকো কৰি থাকিম, কিয়নো শাকখিনি তলি লাগি যাব কেৰাহীটো। এয়া শাকখিনি ধুনীয়াকৈ ভাজ খাইছে আমাৰ। এগেইন আৰু ঢাকোন দি থ'লোঁ। এনেদৰে 10 মিনিটমানত হৈয়ে যায় আমাৰ এই ঢেকীয়া শাক ভাজিখন। এয়া প্ৰায় ভাজিখন হৈয়ে গ'ল। শাকখিনি ভজা হোৱাৰ পিছত এয়া এতিয়া মাজত এনেকৈ লৈ মই ইয়াত এচামুচৰ জোখাৰে মিঠাতেল দি দিম। এইখিনি মিঠাতেলখিনি দি পেলাই মিঠাতেলখিনি গৰম হোৱাত ইয়াত মই কণী দুটা ভাঙি দিলোঁ। কণী অৱশ্যে নিজৰ কথা, পাৰিলে পৰিমাণ বঢ়াব, নহ'লে দুটা কণীৰেই হৈ যাব। ইয়াত দুটা কণী দি দিলোঁ, লগতে কণীখিনি মই অকণমান নিমখো দি দিছোঁ, সেইখিনি মোৰ দেখুৱাটো নহ'ল। এয়া কণীখিনি লৰাই পেলাই এয়া কণীখিনি শাকখিনি ধুনীয়াকৈ লাগি গ'ল আৰু ইয়াৰ ৰেচিপি আমাৰ তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু শেষলৈ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। আজিলৈ আহোঁ, থেংকছ ফৰ ৱাটচিং, বাই।